ফাগুন কুঁৱলীৰ আচ্ছাদন ফালি আহিছে ফাগুন, লগত আনিছে তেজ ৰঙা এই ফাগুনৰ ৰং। ফাগুন মানেই যেন গীত, ফাগুন মানেই যেন কবিতা, শীতৰ উৰণি ফালি ফাগুন আহিছে গোপনে মনে মনে। সৰা পাতে কথা পাতে, সৰি পৰি যোৱা সৰা পাতত লিখা থাকে অনেক কাহিনী। ফাগুন মানেইতো প্ৰেমৰ সেউজীয়া সপোন, ফাগুন মানেইতো আশাৰ শলিতা, ফাগুন মানেইতো এটি মিঠা কবিতা। ফাগুনৰ পচোৱা বতাহ জাগে গুপুতে গুপুতে ছটিয়াই গ'ল মৰম ভাল পোৱাৰ ৰংবোৰ। বুজিও নুবুজা এক অবুজ অনুভৱৰ গুঞ্জন, যেন মিচিকিয়ালে যৌৱনৰ তৰুণ আভৰণ। ফাগুনে যদি কেতিয়াবা মন উৰুঙা কৰে, কেতিয়াবা মন বেদনাৰে ভৰাই তোলে। বলিয়া ফাগুন, দুষ্ট ফাগুন, কিছুমানে আকৌ ফাগুনক নীলাজ বুলিও কয়। হ'ব পাৰে ফাগুন প্ৰেমাতুৰ, হ'ব পাৰে ফাগুন উত্তনোৱা, কিন্তু ধূলিয়ৰী বাটেৰে ধৰণীক সেউজীয়া কৰিবলৈ বহু সংঘাত ফালি ফাগুন নামি আহে এই ধৰাৰ বুকুলৈ। সৰাপাতৰ বিননিত সেউজীয়া হৈ পৰে অৰণ্য, নতুন হেঁপাহত বসন্তৰ ঠিকনা লিখে সৰাপাতত। বহাগক আদৰাৰ সপোনো ৰচে এই ফাগুনতে। ফাগুন আহে ছন্দময় গতিৰে, হৃদয়ত প্ৰেমৰ জোৱাৰ আনে। ফাগুন আহে নতুন সৃষ্টিৰে আৱহকিত হৈ। কোনে কয় ফাগুন খৰাং, কোনে কয় ফাগুন ৰুক্ষ। ফাগুন উন্মুক্ত পচোৱাৰ খেলত আনমন হয় মনৰ আবেগ। ফাগুনৰ মুতলীয়া ৰঙত প্ৰতিজনৰ অন্তৰত উজ্জীৱিত হয় নৱচেতনাৰ উন্মেষ। বুকুৰ পৰা বৈ থাকক অনামী লহৰত, ফাগুন আহক সদায় তেজ ৰঙাকৈ।